21 শতিকাক ভেঙুচালি কৰা এটা দৃশ্য। এটা গড় কাপ্তানি পথত ঠেলাও নচলে, ঠেলা নিব লাগে কান্ধত। নচলে 108, চলে গৰু মোহৰ গাড়ী। কণ কণ শিশুক বিদ্যালয়লৈ নিব লাগে কান্ধত অথবা টানকোলাকৈ। কামৰূপ জিলাৰ বকু সমষ্টিৰ নগৰ বেৰাৰ খামেৰি অঞ্চলৰ পথাৰ সদৃশ এইটো পথে জীয়াটো ভোগাইছে ৰাইজক। পথ নহয় যেন বোকা দিয়া পথাৰহে। গৰু মোহৰ গাড়ীৰ বাদে আন একো যান বাহন নচলে এই পথটোৰে। বিধ্বস্ত পথটোৰে আনকি অঞ্চলটোলৈ নাহে 108 এম্বুলেঞ্চ। চাওক, ঠেলা চলিলেও বোকাময় পথত লাগি ধৰাৰ বাবে প্ৰায়ে এইদৰে কান্ধত তুলি বা দাংখোলাকৈহে ৰোগীক চিকিৎসালয়লৈ নিবলগীয়া হয়। একাঠো পৰ্যন্ত বোকাৰ মাজত কণ কণ শিশুক নিব লাগে কান্ধত অথবা দাংখোলাকৈ। ৰাইজৰ এনে দুৰ্ভোগৰ সময়ত উদাসীন হৈ আছে জনপ্ৰতিনিধি। সেয়েহে পথ পকীকৰণৰ বাবে চৰকাৰক আহ্বান জনালে ক্ষুব্ধ ৰাইজে। ইফালে এটা বোকাময় পথে জ্বলা কলা খুৱাইছে কেইবাখনো গাঁৱৰ ৰাইজক। নুমলীগড়ৰ বৰঙী মৌজাৰ গৰঙাজানৰ পৰা পুৰা জংঘল সংযোগী বিধ্বস্ত পথটোৱে পথাৰৰ ৰূপ লৈছে। প্ৰায় 2 কিলোমিটাৰ দৈৰ্ঘ্যৰ এই পথ চোৱাৰ বাবে অঞ্চলটোলৈ নাহে 108 মৃত্যুঞ্জয় সেৱা। বহুবাৰ আবেদন নিবেদন কৰিও ভাগৰিল বৃহত্তৰ অঞ্চলবাসী। আমি এই ৰাস্তাত সদায় অসুবিধা পাই আছোঁ। আমাৰ পাতৰ গাড়ী যিমানকেইখন যায়, বালি গাড়ীও যায় ইয়াতে, লগতে আমাৰ সৰু ল'ৰা ছোৱালীবোৰ যিবোৰ স্কুল যায় কলেজলৈ যায় তাহাঁতে বহুত অসুবিধা পায়। ইয়াত বোকাত কিছুমানে পৰি আকৌ কলেজ স্কুললৈ নগৈ ঘৰলৈ উভতি ঘূৰি যায়। আশা কৰিছোঁ যে আমাৰ এই ৰাস্তাটো অতি সোনকালে, যিমান সোনকালে পাৰে আমাৰ চৰকাৰে যাতে বনাই দিয়ে। আনহাতে বানৰ পিছত মৰিগাঁও জিলাৰ লাহৰিঘাট ঘোঁৰা গাঁৱত অব্যাহত আছে ব্ৰহ্মপুত্ৰৰ প্ৰবল গৰাখহনীয়া। কুপতিমাৰী অঞ্চলত বিগত 4 দিন ধৰি অব্যাহত আছে এই ভয়াৱহ খহনীয়া। খহনীয়া অব্যাহত থাকিলে বিপদ নামিব ঘোঁৰা গাঁওবাসীলৈ। সেয়েহে আশংকাত দিন ৰাতি পাৰ কৰিছে ঘোঁৰা গাঁওবাসীয়ে। এই গৰাখহনীয়া ৰোধ নকৰিলে এই শৈল্যবানটো যাব, লগতে বুঢ়াগাঁও টাউন, বুঢ়াগাঁও চাৰিআলি, বৰডোবা আদি গেৰুৱা অঞ্চল এই লাহৰিঘাট সমষ্টিৰ মানচিত্ৰৰ পৰা নাইকিয়া হৈ যাব। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।